নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলোৰে খবৰ ভাল। আজি আমি 2022ৰ অসমীয়া যোন অংকৰ ছাবজেক্ট হয় অসমীয়া, সেইখন অসমীয়াৰ আমি প্ৰশ্ন এটা প্ৰশ্নবিলাক আলোচনা কৰিছোঁ। এইখন কুৱেশ্যন তোমালোকৰ এখন মই পৰীক্ষাৰ যেন কেনেধৰণৰ কুৱেশ্যন টাইপ আহিব তোমালোকক হয়তো বেছি ভাল কৰি নজনা, সেইবাবে মই আজি এনেধৰণৰ ভিডিঅ' বনালোঁ। আগতেও মই এখন ইকনমিক্সৰ পেপাৰ দিছিলোঁ, আজি মই অসমীয়া পেপাৰখন ধুনীয়াকৈ তোমালোকক দিছোঁ। যদি তোমালোকৰ ভিডিঅ'টো চোৱাত অসুবিধা হৈছে তথাপিও মই পোষ্ট হিচাপে পেজকেইখন ধুনীয়াকৈ দিছোঁ, তথাপিও মই ভিডিঅ'ৰ জৰিয়তেও দিবলৈ চেষ্টা কৰিছোঁ যিহেতু তোমালোকৰ ফাইনেল এক্সাম অতি সোনকালে আহি আছে। তোমালোকে হয়তো গম পাইছা 15 ডিচেম্বৰৰ পৰা তোমালোকৰ ফাইনেল এক্সাম, সেইবাবে বেছিদিন নাইও তোমালোকৰ হাতত, সেয়ে তোমালোকে ভালদৰে পঢ়া। আৰু যিখিনি মই তোমালোকক নোট দিছোঁ বা মোৰ ভিডিঅ'ৰ জৰিয়তে যেনেধৰণৰ কুৱেশ্যন এনচাৰ দিয়া হৈছে আগতে বা এতিয়া, সেনেধৰণৰ কুৱেশ্যন এনচাৰ চাবা। তোমালোকক মই অলৰেডি অসমীয়া পাঠ্যপুথিখনৰ গোটেই কুৱেশ্যন এনচাৰ দিয়া হৈছে, তোমালোকে মোৰ ভিডিঅ'ৰ জৰিয়তে গোটেইখিনি পাই যাবা বা মোৰ ইউটিউব চেনেলত গোটেইখিনি তোমালোকে ধুনীয়াকৈ পাবা। কাৰণ মই তোমালোকক আগতীয়াকৈ গোটেইখিনি প্ৰশ্ন উত্তৰ দি দিছোঁ, গোটেইখিনি প্ৰশ্ন উত্তৰ কিন্তু তোমালোকৰ যিমান ভিডিঅ' দিয়া আছে সকলোবিলাক ইম্পৰ্টেণ্ট ভিডিঅ'ৱে হয়। কাৰণ যিবিলাক ভিডিঅ' দিয়া আছে মই তোমালোকক ভাবি হেনে ভিডিঅ'বিলাক দিছোঁ বা ইম্পৰ্টেণ্ট কুৱেশ্যনবিলাক তোমালোকক ভাবি হেনে দিয়া হৈছে। আৰু তোমালোকৰ পৰীক্ষা ভালেই হ'ব, কাৰণ মই যিখিনি প্ৰশ্ন উত্তৰ দিছোঁ তোমালোকে যদি ভালদৰে চাইছা সেইখিনি চালে তোমালোকৰ পৰীক্ষা বহুত ভাল হ'ব। আৰু তোমালোকৰ যদি মোৰ ভিডিঅ'বিলাক ভাল লাগিছে প্লিজ তোমালোকে কমেণ্ট কৰিবা, আৰু ভাল লাগিলে প্লিজ তোমালোকে কমেণ্ট কৰি বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিবা। ধন্যবাদ।